জাগিৰোদ সমষ্টিলৈ বিকাশৰ ভগীৰথী গংগা নমায়নী সন্মানীয় মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়াৰ উদ্যোগত আজি এশ চৈধ্য কোটি টকাৰ উন্নয়নমূলক কাম কাজ আমি শুভাৰম্ভ কৰিছোঁ মই বিশ্বাস কৰোঁ যে অসমৰ কোনো এটা সমষ্টিত জিলা পৰ্যায়ত হ'ব পাৰে কিন্তু এটা সমষ্টিত একেদিনাই এশ চৈধ্য কোটি টকাৰ আঁচনিৰ শুভ উদ্বোধন এই অনন্য কীৰ্তিত্ব জাগিৰোদ সমষ্টিয়ে আজিৰ দিনত লাভ কৰিছে মই জাগিৰোদবাসী ৰাইজক ধন্যবাদ জনাম অভিনন্দন জনাম আৰু আপোনালোকৰ মৰমৰ বিধায়ক পীযুষ হাজৰিকা ডাঙৰীয়াক অভিনন্দন জনাম মই আশা কৰোঁ জাগিৰোদ সমষ্টিৰ বিধায়ক পীযুষ হাজৰিকা ডাঙৰীয়াৰ নেতৃত্বত জাগিৰোদ সমষ্টিলৈ এনেধৰণে বিকাশৰ গংগা সদায় আহিব আৰু জাগিৰোদ সমষ্টিক অসমৰ ভিতৰতে এটা জাকত জিলিকা সমষ্টিলৈ ৰূপান্তৰিত হ'ব মই আজি আপোনালোকক অত্যন্ত আনন্দ সহকাৰে ঘোষণা কৰিছো যে এই বছৰৰ পৰা আগৰ দৰে আমি জাগিৰোদৰ আহত গুৰিৰ মহৰ যুঁজ আমি ভোগালী বিহুৰ সময়ত পালন কৰিব পাৰিম আৰু এই ক্ষেত্ৰত থকা সকলো বাধা নিষেধ চৰকাৰে প্ৰত্যাহাৰ কৰিছে আজি আমাৰ জাগিৰোদ সমষ্টিত পঁচাশী কোটি টকাৰে ৰেলৰ উৰণ সেতু নিৰ্মাণ হ'ল তৰঙা বিলৰ সৌন্দৰ্য বৰ্ধন আৰু বিলৰ পৰা পাৰত চাইকেল ট্ৰেক নিৰ্মাণ হ'ল লোক নিৰ্মাণ বিভাগৰ পৰিদৰ্শন বঙলা প্ৰায় ন কোটি টকাৰে নিৰ্মাণ হ'ল জাগিৰোদ উন্নয়ন প্ৰাধিকৰণৰ স্থায়ী কাৰ্যালয় হ'ল সাতশ পঞ্চাছখন আসনযুক্ত ক্ৰীড়া সন্থাৰ আটক ধুনীয়া প্ৰেক্ষাগৃহ নিৰ্মাণ হ'ল জাগিৰোদত জনসংযোগ বিভাগৰ ডিজিটেল এল ই ডি বিল বৰ্ড নিৰ্মাণ হ'ল শ্ৰদ্ধা ৰাইজ আপোনালোকে সকলোৱে জানে জাগিৰোদৰ কাগজ কলৰ যি আমাৰ বাবে অভাৱনীয়াৰ মাজত আমিও কি কৰিম কি নকৰিম ভাবি ৰাস্তা বিচাৰি পোৱা নাছিলো চৰকাৰ গঠন হোৱাৰ পিছত আৰ্থিক অৱস্থাৰ কথা জানিও বুজিও মনত অদম্য সাহস লৈ জাগিৰোদ পেপাৰ কলৰ সমস্যা নিৰ্মাণৰ বাবে ৰাজ্য চৰকাৰে প্ৰচেষ্টা কৰিছিল এই প্ৰচেষ্টাত ৰাজ্য চৰকাৰে কাছাৰ পেপাৰ মিল আৰু জাগিৰোদ পেপাৰ মিলৰ বাবে ৰাজ্য চৰকাৰে আঠশ দহ কোটি টকা খৰচ কৰি জাগিৰোদ আৰু কাছাৰ পেপাৰ কলৰ শ্ৰমিকসকলৰ চকুৰ পৰা চকু পানী মচি পেলোৱাৰ ব্যৱস্থা হাতত লৈছিল এই পেপাৰ মিলৰ বহুজন যুৱক যুৱতীক আমি অসম চৰকাৰত আমি চৰকাৰী চাকৰি দিয়া পৰ্যন্ত আমি ঐতিহাসিক সিদ্ধান্ত ল'বলৈ সক্ষম হৈছিলো আজি মই বিশ্বাস কৰো জাগিৰোদৰ পেপাৰ কলৰ দুখ লগা ইতিহাস আজি অতীত হৈ গল আজি জাগিৰোদ পেপাৰ কলৰ কৰ্মীসকলে মোক আহি ধন্যবাদ জনাইছে মই ভাবোঁ এয়া ধন্যবাদৰ পাত্ৰ মই নহয় আপোনালোকৰ ভালৰ কাৰণে চিন্তা কৰা অসমৰ তিনি কোটি পৰিয়াল তিনি কোটি মানুহ এই ধন্যবাদৰ পাত্ৰ কাৰণ তেওঁলোকৰ আশীৰ্বাদতে আমি জাগিৰোদ পেপাৰ মিলৰ সমস্যা সমাধান কৰিবলৈ সক্ষম হৈছিলো শ্ৰদ্ধা ৰাইজ জাগিৰোদে এতিয়া নতুন দিনৰ নতুন বিকাশৰ বাবে অপেক্ষা কৰি আছে আৰু কেইটামান দিনৰ ভিতৰতে জাগিৰোদলৈ অসমৰ সৰ্ববৃহৎ বিনিয়োগৰ আটাইতকৈ ভাল খবৰ আহিব বুলি মই বিশ্বাস কৰোঁ মই বিশ্বাস কৰোঁ জাগিৰোদত আহিবলগীয়া বিকাশৰ বতাহে সমগ্ৰ জাগিৰোদ আৰু মধ্য অসমৰ প্ৰতিশ্ৰবি সম্পূৰ্ণৰূপে পৰিৱৰ্তন কৰিব পীযুষ হাজৰিকা ডাঙৰীয়াৰ নেতৃত্বত আজি জাগিৰোদৰ জীৱনলৈ পৰিৱৰ্তন আহিছে এই পৰিৱৰ্তনৰ লগত সংগতি ৰাখি আজিৰ সভাতেই জাগিৰোদ চহৰৰ নলা নৰ্দমা আদি নিৰ্মাণ কৰাৰ বাবে মই ৰাজ্য চৰকাৰৰ পৰা এখন পঞ্চাছ কোটি টকাৰ আঁচনি আজিৰ সভাতে মই ঘোষণা কৰিছো শ্ৰদ্ধা ৰাইজ এই টকা ব্যয় কৰি আমি সমগ্ৰ জাগিৰোদ চহৰখনৰ আমি প্ৰতিচ্ছবি পৰিৱৰ্তন কৰিবলৈ প্ৰচেষ্টা কৰিম জাগিৰোডত এটা নতুনকৈ অগ্নি নিৰ্বাপক কেন্দ্ৰ গঠনৰ বাবেও মই আজিৰ সভাতে আপোনালোকক প্ৰতিশ্ৰুতি দিছো ইয়াৰ লগতে জাগিৰোডৰ ভাগাৰাৰ পৰা আমচৈলৈকে এই সমগ্ৰ পথছোৱা ছয়ষষ্ঠি কোটি টকা খৰচ কৰি অসম মালাৰে মই পুনৰ নিৰ্মাণৰ বাবেও আজিৰ সভাতে আপোনালোকক মই প্ৰতিশ্ৰুতি প্ৰদান কৰিছোঁ নৱগঠিত জাগিৰোদ সমষ্টিত মৰিগাঁও চিকিৎসা মহাবিদ্যালয়ো অন্তৰ্ভুক্ত হৈছে মই বিশ্বাস কৰোঁ আজিৰ পৰা দুটা বছৰৰ ভিতৰত আমি মৰিগাঁও মেডিকেল কলেজখনো অসমবাসী ৰাইজলৈ আমি আগবঢ়াই দিব পাৰিম